বা লাইট আনবক্সিং আৰু ৰিভিউ দেখাব গৈ আছো লাইটটো মই ভাইটিৰ কাৰণে অৰ্ডাৰ কৰিছো ভাইটিৰ সাইকেলত লগাবৰ কাৰণে লাইটটো বহুত ধুনিয়া হয় কম মূল্যত ধুনিয়া লাইট মই এনেকে মুখেৰে কৈ থাকিলে আপোনালোকে বুজি নাপাব দেখুৱালেহে বুজি পাব কিমান ধুনিয়া লাইট তো বলক এতিয়া আনবক্সিং কৰো এইটোৱেই হৈছে ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ কৰা লাইট চাওক পেকেজিংটো কিমান ধুনিয়া এইটো মই আনবক্সিং কৰি মোৰ ধুনীয়া কেচিখনেৰে সব কিমান ধুনীয়াকৈ পেকেজিং কৰা আছে এই পলিথিনটো ফুটাই মোৰ বহুত ভাল লাগে আপোনালোকক যদি ভাল লাগে তেনেহ'লে কমেণ্ট বক্সত জনাবচোন কাৰ কাৰ ভাল লাগে ইয়াত তেনেকৈ টেপ লগোৱা আছে এইটোৱেই হৈছে লাইটটো ৱাও ইমান ধুনীয়া লাইট ইয়াত এনেকৈ চাইকেল লগোৱাই দিওঁ ইয়াৰ লগত দুটা বেটাৰী আছে এই দুটা চুইচ আছে ইয়াত বেটাৰীটো লগাব লাগিব যিমান ডাঙৰ বুলি ভাবিছিলো তাতকৈ অলপ বেছিয়ে ডাঙৰ এই দুটা চুইচ হয় ৱাও বেলেগ বেলেগ ষ্টাইলত লাইট জ্বলে চাওক না কিমান ধুনীয়া মই এতিয়া লাইট অফ কৰি আপোনালোকক আন্ধাৰ দেখুৱাম চাব কিমান কেনেকুৱা দেখিবলৈ আন্ধাৰত ৱাও আপোনালোকে যদি চাইকেলত লগাই যায় কিমান ধুনীয়া লাগিব ভাবক এবাৰ চাইকেলৰ পিছত এইটো থাকি কিমান দূৰৰ পৰা আপোনাৰ লাইটটো চিনি পোৱা হ'ব ভাবক এইটো ইয়াত থকা লেজাৰ লাইটটো চাওক কিমান ধুনীয়া লেজাৰ লাইটটো সমান্তৰাল সৰল ৰেখাৰ দৰে এইখিনিত লেজাৰ লাইটটো জ্বলে আপোনালোকেতো দেখিলেই লাইটটো কিমান ধুনীয়া আৰু কেনেকৈ ব্যৱহাৰ কৰিব লাগে মইতো ভাল বুলি আৰু ক'বই নালাগে আপোনালোকে দেখিয়েই গম পাইছে কিমান ধুনীয়া ব'লকচোন এতিয়া লাইটটো চাইকেলত লগাই অলপ চাইকেল চলাই আহোঁ মই চাইকেল নচলাওঁ ভাইটিয়ে চাইকেল চলাব মই কেমেৰা ধৰি চিন্তাই থাকিম Oh
অর্ডার করা লিংক মই ডেসক্রিপশনত দি দিম আপোনালোকেও অর্ডার কৰি চাব পাৰে আজি ভিডিওটো এখিনি যদি ভিডিওটো চাই ভাল পালে তেনেহলে লাইক কৰিব মোৰ চেনেলটো যদি এতিয়া সাবস্ক্রাইব কৰা নাই তেনেহলে নিশ্চয় সাবস্ক্রাইব কৰিব আৰু কাষতে থকা ঘণ্টি বটনটো প্ৰেছ কৰিব নাপাহৰে যাতে মই আগলৈ নতুন নতুন ভিডিওসমূহ আপোনালোকে ফোন কৰিব পাৰো বাই বাই